সব দুর্যোগ বিষয়টো আমাৰ প্ৰত্যেক ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিক্ট ডিচেষ্টাৰ মেনেজমেণ্ট অথৰিটি থাকে, ডিষ্ট্ৰিক্ট ডিচেষ্টাৰ মেনেজমেণ্ট অথৰিটি চেয়াৰমেন ডেপুটি কমিশ্যনাৰ। গতিকে ডি ডি এমে য'ত য'ত যি ধৰণে আমাক নীতি নিৰ্দেশনা দিছে শিক্ষা বিভাগে, সেই নীতি নিৰ্দেশনা সেইমতে পালন কৰিছে। আৰু আমি নিজাববীয়াকৈ ক'ত দুৰ্যোগ হৈছে সেইটো আমিতো নিজাববীয়াকৈ নাজানো, গতিকে ডি ডি এমৰ ৰিপৰ্ট অনুযায়ী ব্যৱস্থাবিলাক গ্ৰহণ কৰা হৈছে। চব দুৰ্যোগ আহিলে যিয়ে নহওক, দুৰ্যোগ আহিলে সেইটো পৰীক্ষাই চলি থাকক বা বেলেগ কিবাই চলি থাকক, যদি ডি ডি এম এৰ পৰা ডিষ্ট্ৰিক্ট অথৰিটিৰ পৰা আমাক কয় যে বন্ধ কৰিব লাগে, তো আমি বন্ধ কৰিব লাগিব সোনকালে। আপোনালোকে মোতকৈ বেছি জানেতো, মই নাজানো, কিন্তু সম্ভাৱনা আছে সোনকালে ফলাফল ঘোষিত হ'ব।